মোৰ টুপনি আছে কিয়া হৈছে টুপনি আহিলে কি প্ৰাইভেট পাৰ্টছত লৈ মাধুৱে প্ৰাইভেট পাৰ্টছত লৈ নমস্কাৰ বন্ধুসকল যোৱা 10 জুন তাৰিখে গুৱাহাটীৰ চিটি বাছত হৈ যোৱা ঘটনাটো সকলোৱে জানে সোৱালটোৱে নিজে ভিডিঅ'টো ৰেকৰ্ড কৰি নিজৰ ইউটিউব চেনেলত আপলোড দিছিল আৰু এক সপ্তাহৰ ভিতৰতে ভিডিঅ'টো গোটেই অসমত ভাইৰেল হৈ গ'ল ছ'চিয়েল মিডিয়াসমূহ ফেচবুক হোৱাটছআপ যিয়েই নকওক সকলোতে বিয়পি পৰিছে ভিডিঅ'টো আৰু সকলোৱে ট্ৰল কৰি আছে আৰু এইটো এতিয়া পুলিচৰ তদন্তলৈ গৈছে যদিও সকলো ৰহস্যৰ আৱৰ্তত আছে ছ' মই যিমান পাৰোঁ মই বহুতো ৰিচাৰ্চ কৰিলোঁ ভিডিঅ'টোৰ ওপৰত বহুতো ছ'চিয়েল মিডিয়াত চালোঁ দুই তিনিদিনমান যিমান পাৰোঁ চালোঁ ছ' যিমান পাৰোঁ ৰহস্যটো উদঘাটন কৰিব বিচাৰিম সঁচাকৈ ছোৱালীটো ভুল কৰিছে নে ছোৱালীটো বনাই ভিডিঅ'টো বনাই মানে পপুলাৰ হ'বৰ কাৰণে বনাইছে না সঁচাকৈ ছোৱালীটোৰ লগত এনেকুৱা ন্যায়ৰ বাবে ভিডিঅ'টো বনাইছে চ' ব'লক ভিডিঅ' ছোৱালীজনীক বহুত বহুত ধন্যবাদ দিম তুমি বহুতো সাহস কৰি ন্যায়ৰ পক্ষে যুঁজাৰ বাবে আৰু এনেকুৱা সাহস প্ৰত্যেকগৰাকী ছোৱালী থকা উচিত যাতে তুমি তোমাৰ লগত কোনো অন্যায় হ'লে তুমি ন্যায়ৰ পক্ষে যুঁজিব পাৰা চ' মই ভিডিঅ'টো বহুতবাৰ চালোঁ যদি ভিডিঅ'টো সঁচাকৈয়ে ছোৱালীজনীৰ লগত এনেকুৱা বহুতখিনি হৈছিল মানে প্ৰাইভেট পাৰ্টছত সঁচাকৈয়ে হাত দিছিল বা টোপনিত নগৈ নিজৰ ইণ্টেনশ্যনেলি প্ৰাইভেট পাৰ্টছত হাত দিছিলে তেতিয়াহ'লে ছোৱালীটোৰ ভিডিঅ'ত বেকগ্ৰাউণ্ডত মানুহবিলাকৰ ৰিয়েক্ট কিয় নাই আমাৰ অসমৰ মানুহৰ এটা কথা আছে ছোৱালী যদি কোনোবা ছোৱালী যদি চিঞৰি উঠে বা যদি কিবা কয় যে মোক কোনোবাই ডিষ্টাৰ্ব কৰি আছে তেতিয়াহ'লে বেকগ্ৰাউণ্ডত যিমান মানুহ থাকে সকলোৱে আমি ছোৱালীটোৰ পক্ষত গৈ যিজনে মানুহে অপৰাধ কৰিছে তাক আমি ধৰোঁ এইটো আমাৰ অসমৰ মানুহৰ এইটো ভাল ইণ্টেনশ্যন এটা আছে ভাল এটা মাইণ্ড আছে যে ছোৱালীক সহায় কৰা সকলোৰে এটা হেৰি আছে তেনেহ'লে মানুহবিলাক কিয় নিমাত আছিল এনেকুৱা হৈছিল যে যিজন মানুহে ছোৱালীক প্ৰাইভেট পাৰ্টছত হাত দিছিল সেইজন মানুহৰ গোটেই বাছত থকা মানুহবিলাক সেইজন মানুহৰ পক্ষত মানে সেইজন মানুহৰ ৰিলেটিভ আছিল বা সম্পৰ্কীয় আছিল তেনেকুৱা আছিল নেকি ছেকেণ্ডলি কথা হ'ল মানুহজনে প্ৰথমতে নিজৰ নাম হাবিবুৰ ৰহমান বুলি কৈছিলে আৰু এটা নিউজ চেনেলৰ তদন্তৰ পিছত দেখা গ'ল যে মানুহজনৰ নাম হাবিবুৰ ৰহমান নহয় মানুহজনৰ প্ৰকৃত নাম আছিল সপন দেৱনাথহে গতিকে এইটো সাম্প্ৰদায়িকৰ পিনে লৈ যোৱা নাই নে ভিডিঅ'টো চ' এনেকুৱা হৈছিল যে মই ছ'চিয়েল মিডিয়াত বহুতৰে ষ্টেটাছ চালোঁ বহুতৰে মন্তব্য চালোঁ বহুতে এনেকৈ দিছে যে মই ছোৱালীটোৰ আইডিত গৈছোঁ ফেচবুক আইডিত ছোৱালীটোৰ আগৰে পৰাই উগ্ৰ হিন্দুত্ববাদী কিছুমান ভিডিঅ' বা কিছুমান টপিক লৈ ষ্টেটাছ দি আছিল আৰু এনেকুৱা ভিডিঅ' শ্বেয়াৰ কৰি আছিল বা এনেকুৱা ধৰণৰ কথাবিলাক তাই আগৰ পৰাই শ্বেয়াৰ কৰি আছিল তেতিয়াহ'লে এইটো সাম্প্ৰদায়িকৰ বাবে লৈ যোৱা নাইতো তাৰপিছত হ'ল ছোৱালীজনীয়ে বহুতবাৰ মানুহজনৰ নাম সুধিছিল দুবাৰ তিনিবাৰ তাৰপিছত মানুহজনে ভুলকৈ কৈছিল যেনিবা হাবিবুৰ ৰহমান আৰু তাৰপিছত তাই কৈছিল যে যিহেতু মুছলিম ধৰ্মৰ হয় গতিকে তেওঁতো বিয়া পাতি ল'ব পাৰে হাবিবুৰ ৰহমান তেওঁ মুছলিম ধৰ্মটো দুটা তিনিটা বিয়া কৰাটো জায়েজ হয় ন তুমি এইটো আটাইতকৈ ভুল কাম কৰিলা কিয় তুমি মুছলিম ধৰ্ম বুলি কৈ ধৰ্মৰ নামটো কিয় আনিলা অপৰাধী আৰু এইটো আমাৰ অসমৰ মানুহৰ আটাইতকৈ বেয়া ইণ্টেনচিটি হয় আমি যেতিয়া অপৰাধ কৰে যিকোনো এজনে অপৰাধ কৰিলে আমি তাৰ নামটো সুধি ধৰ্মটো মানে নামটো দি ধৰ্মটো জাজ কৰিব বিচাৰোঁ তাৰ ধৰ্মটো কি আৰু যদি আমি ক'ব পাৰিম যে আমি যদি হিন্দু ধৰ্মৰ মানুহজনে কৰে আমি ট্ৰল কৰিব পাৰিম হিন্দু ধৰ্মৰ মানুহজনক চ' আমি যদি মুছলমান ধৰ্মৰ মানুহজনে কৰে তেতিয়া আমি মুছলমান ধৰ্মক লৈ ট্ৰল কৰিব পাৰিম যে ক'ব পাৰিম যে মুছলমান ধৰ্মৰ 70% বা 80% মানুহে বেয়া কাম কৰে এনেধৰণৰ মন্তব্য দিব পাৰিম সেইকাৰণে আমি এনেকৈ ফাৰ্ষ্টত নামটো সুধি ইণ্টেনশ্যনেলি আমাৰ মাইণ্ডত থাকে যে ধৰ্মটো জানিব বিচাৰোঁ এইটো আটাইতকৈ ভুল হয় আৰু ফেচবুকত আটাইতকৈ যিটো ভাইৰেল হৈছে কথাটো সেইটো হৈছে যে মই কিছুমান ষ্টেটাছ দেখাই আছোঁ সকলোৱে কৈ আছে যে তুমি কৈছিল ছোৱালীজনীয়ে কৈছিল যে ডেকা ল'ৰা হ'লে মিলে চ' অপৰাধেই ডেকা আৰু বুঢ়া অপৰাধেই ডেকা মানুহে কৰিলেও অপৰাধ হ'ব বুঢ়া মানুহে কৰিলেও অপৰাধ হ'ব আৰু এইটো চাইণ্টিফিকেলি প্ৰুভ যে মেডিকেল চায়েন্সে কয় যে ইন কেছ অফ মেল পুৰুষ মানুহৰ ক্ষেত্ৰত স্পাৰ্ম প্ৰডাকশ্যন আল্টিমেটলি আপ টু ডেথ অৰ্থাৎ মৃত্যুৰ আগ পৰ্যন্তলৈকে স্পাৰ্ম প্ৰডাকশ্যন হৈ থাকে আৰু টেষ্টোষ্টেৰন হৰম'নৰ কাৰ্যক্ষমতা থাকে গতিকে বুঢ়া হোৱা ল'ৰা বুঢ়া হোৱা আৰু এজন মানুহ ইন কেছ অফ মেল বুঢ়া হৈ যোৱা আৰু যুৱক থকা বা ইয়ং থকা একেই অপৰাধ আৰু একেই ইণ্টেনশ্যনেলি অপৰাধ কৰিব পাৰে ইন কেছ অফ ছেক্সুৱেলি অপৰাধ কৰিব পাৰে গতিকে এইটো এটা তুমি ভুল ক'লা আৰু যিটোৰ বাবে তোমাক ফেচবুকত বহুতে ট্ৰল কৰিছে আৰু কৈ আছে যে লৰ ডেকা ল'ৰাই কৰিলে বোলে মিলে তাৰপিছত যদি আহোঁ মই ভিডিঅ'টোত বহুত কমেণ্ট চালোঁ যে 90% মানুহে কৈ আছে যে এইটো ভিডিঅ'টো বনোৱা হৈছে কেৱল মোৰ ছাবস্ক্ৰাইবাৰ গ্ৰ' কৰাৰ কাৰণে বা ইউটিউব চেনেলটো গ্ৰ' কৰাৰ কাৰণে সঁচাকৈয়ে এইটো ক'ব পাৰি যে মই যেতিয়া তাইৰ ভিডিঅ'টো আপলোড দিছিলে তেতিয়াই মই ভিডিঅ'টো চাইছিলোঁ তাইৰ ছাবস্ক্ৰাইবাৰ আছিল 500
আৰু কালি ৰাতি চাইছিলোঁ তাইৰ ছাবস্ক্রাইবার হৈছিল 5100 মান এতিয়া যিটো তাইৰ ছাবস্ক্রাইবারটো হাইক কৰিছে কিমান হৈছে নাজানো গতিকে এইটো ক'ব পাৰি যে যিহেতু বেছিভাগ মানুহে যদি এটা কথা ক'ব পাৰি যদি কোনোবা এটা কামৰ ক্ষেত্ৰত 90% মানুহে কয় যে তুমি কামটো ভুল কৰি আছা তেতিয়া সঁচাকৈয়ে ভুল নহয় জানো কামটো কাৰণ 90% মানুহে কেতিয়াও আপোনাক বেয়াকৈ কমে নিদিলে হয় সঁচাকৈ যদি আপুনি ভুল নকৰিলে হয় গতিকে মই এটা কথা কওঁ যে তুমি ভিডিঅ'টো তোমাৰ ইউটিউব চেনেলত আপলোড নিদি সেই ভিডিঅ'টো তুমি লৈ পুলিচ প্ৰশাসনৰ ওচৰলৈ কিয় নগ'লা তো এটাই কথা কওঁ ফেচবুক বা ইউটিউবত বহুত মানুহে বেয়াকৈ কমেণ্ট কৰি আছে চ' বহুত বেয়া কমেণ্ট আহি আছে চ' এটাই কথা কওঁ যে আপোনালোকে বেয়াকৈ কমেণ্ট নকৰিব সম্পূৰ্ণ তদন্ত পুলিচৰ হাতত গৈছে কি হৈছিল কেনেকৈ হৈছিল আৰু সাম্প্ৰদায়িক পিনে লৈ গৈ যোৱা হৈছিল নে কেৱল ছাবস্ক্ৰাইবাৰ গ্ৰ' কৰাৰ কাৰণে ভিডিঅ'টো নিজেই বনোৱা হৈছিল মানুহজনৰ লগত মিলাই সকলো ৰহস্য উদঘাটন হ'ব মাত্ৰ এক বা দুদিনৰ পিছতেই সকলো ৰহস্য উদঘাটন হ'ব মাত্ৰ ৱাইট কৰি থাকক আৰু বেয়াকৈ কমেণ্ট নকৰিবা আমাৰ অসমৰে অসমীয়া ছোৱালী এজনী হয় গতিকে আমি ফেচবুকত যদি ট্ৰল কৰোঁ বা তাইক লৈ হাঁহি ধেমালি কৰোঁ তেতিয়াহ'লে হয়তো তাইৰ মনত বহুতো দুখ পাব আৰু ফিউচাৰৰ কাৰণে তাইৰ বহুতো প্ৰব্লেম হ'ব গতিকে ট্ৰল কৰা বাদ দি যিমান পাৰি তদন্তলৈ যাওক পুলিচ প্ৰশাসন আৰু সকলোৱে ছাপৰ্ট কৰক যাতে তেওঁ সঁচাকৈয়ে ভুল যদি তেওঁ ভুল কৰি থাকে ভুলৰ শাস্তি পাক বা মানুহজনে যদি ভুল কৰি থাকে তেওঁ মানুহজনে শাস্তি পাক বা যদি দুয়োজনেই ইণ্টেনশ্যনেলি নিজৰ গ্ৰুপ ৱাইজ কামটো কৰি থাকে তেতিয়াহ'লে দুয়োজনে শাস্তি পাক চ' তাকেই কওঁ মই ভিডিঅ'টো ইমানেই ভিডিঅ'টো ভাল লাগে এটা লাইক মাৰি দিয়ক আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি এই ৰহস্যটো উদঘাটন কৰিবলৈ তেওঁকো সহায় কৰি দিয়ক।